কোনোবা ভাল ঘৰৰ ল'ৰা পালে ভনীয়াকক দিব নোৱাৰিলে কি হ'ল? বায়েককটো দিলে, সম্বন্ধটো এৰিব খোজা নাই। কথাবোৰ কোৱাৰ কাৰণে বেয়া নাপাবা দেই। অপ্ৰিয় হ'লেও সত্য, তুমি এতিয়াৰ পৰা তোমাৰ আৰু শিল্পীৰ ভৱিষ্যতৰ কথা ভাবা। আৰু তুমিতো আৰু হাজবেণ্ডৰ জীৱনলৈ উভতি নোযোৱা, পিছত ইফালেও নহ'ব সিফালেও নহ'ব। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।